ধ্বংস হব কলিযুগ, কি কি কাৰণত ধ্বংস হব কলিযুগ? এই পোষ্টটো ছ'চিয়েল মিডিয়াত আদিৰ পৰা কেইদিনমানৰ আগত খুব চৰ্চা হৈ আছিলে, ধ্বংস হব কলিযুগ। হয়, ধ্বংস হব কলিযুগ, ময়ো জানো, আপুনিও জানে, সকলোৱে জানে, এটা যুগৰ পাছত এটা যুগ আহে, আৰু যুগৰ শেষফালে বিভিন্ন ধৰণৰ বিশৃংখলতা আৰম্ভ হয়। মই বিশৃংখলতা কৈছোঁ মানে বিভিন্ন ধৰণৰ সমস্যা দেখিবলৈ পোৱা যায় যুগৰ শেষভাগত, আৰু এয়াই হ'বলৈ গৈ আছে আমাৰ আদি কলি যুগত। সকলোৱে দেখি আছে আৰু শুনি আছে। হয়, বিশ্ব সৃষ্টিকৰ্তা ভগৱান বিষ্ণুৱে কৈছে, যেতিয়া পৃথিৱীত পাপ আৰু পাপীৰ বোজা বাঢ়ি যাব, তেতিয়া ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনিওজন একেলগ হৈ কলিযুগ ধ্বংস কৰি পেলাব। এয়া স্বয়ং পৃথিৱীৰ সৃষ্টিকৰ্তা বিষ্ণুৱে কৈছে, আৰু কৈছে কলিযুগৰ প্ৰথম ধ্বংসৰ আৰম্ভণি হ'ব পানীৰ পৰা, চৌপাশে পানী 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 হ'ব, জলসমুদ্ৰ হৈ পৰিব বুলি কৈছে। পানীৰ পৰা ধ্বংস হ'ব প্ৰথম, দ্বিতীয়তে জুই, অগ্নিৰ পৰা ধ্বংস হ'ব, অগ্নিয়ে ধ্বংস কৰিব। দেখিছে সকলোফালে জুই জ্বলিছে এতিয়া, এইবিলাক হৈ আহিছে। পানী পানী বুলি কৈ আমিতো অলপ দিন শেষ কৰিছোঁ, পাৰ কৰিলোঁ, নোহোৱা ঠাইটো পানী হৈছে। যিবিলাক ঠাইত বানপানীৰ কথা শুনা নাছিলোঁ, বানপানী নহয় তেনে ঠাইবিলাক পানীত ডুব গৈছে। গতিকে এয়া কলিযুগৰ শেষভাগত আছে, শেষভাগৰ ধ্বংসৰ কাৰ্যসূচী আৰম্ভ হৈছে। এয়া ভগৱানৰ খেলা, ভগৱানৰ দ্বাৰা অগ্নি, এতিয়া আমাৰ জুইৰ পৰিমাণ বাঢ়ি আহিছে, হয়নে বাৰু? ৰ'দৰ পৰিমাণো বাঢ়িছে, ৰ'দৰ তাপ বাঢ়িছে, ধ্বংস। আৰু তৃতীয়বাৰ হ'ব বায়ুৰ দ্বাৰা ধ্বংস, বায়ু ধুমুহা, বতাহ ধুমুহাৰ দ্বাৰা ধ্বংস হ'ব পৃথিৱী, কলিযুগ। আৰু শেষত, সৰ্বশেষত ধ্বংস কৰি পেলাব পৃথিৱী, ব্ৰহ্মা বিষ্ণু মহেশ্বৰ একত্ৰিত হৈ, এই ত্ৰিদেৱ একত্ৰিত হৈ শেষ কৰি পেলাব পৃথিৱীখন সৰ্বশেষত। আৰু আৰম্ভ হ'ব লাহে লাহে এটা নতুন যুগৰ, নতুন যুগ আৰম্ভ হ'ব, এটা সুন্দৰ দিন, এটা সুন্দৰ দিন আৰম্ভ হ'ব তাৰ পৰা, য'ত থাকিব সুন্দৰতা, সত্যতা, মৰম, চেনেহ, তাত নাথাকিব মিছা, মিছলীয়া, ঠগ, প্ৰবঞ্চক, মাথো সত্য থাকিব তাত। কৈছে পুৰাণত, কৈছে পুৰাণৰ তথ্য অনুযায়ী মই এইখিনি কথা কৈ আছোঁ, কৈছে যি সময়ত আমি নাৰীৰ চুলিক আভূষণ বুলি কৈ আছোঁ, সেই সময়ত পুৰাণে কৈছে নাৰীৰ চুলিৰ দ্বাৰাই কলিযুগ ধ্বংস হ'ব বুলি কৈছে। কাৰণ কলিযুগৰ শেষফালে নাৰীয়ে নিজৰ চুলি কটাব, নিজৰ দীঘল দীঘল চুলিবোৰ কাটি কাটি চুটি কৰি পেলাব বুলি কৈছে, চুলিবোৰত ৰং খান্দিব বুলি কৈছে, বিভিন্ন ৰং খান্দি ৰঙীল কৰিব। আৰু পুৰুষসকলেও সমান্তৰালভাৱে চুলিত ৰং খন্দা প্ৰতিযোগিতা কৰিব। যুগৰ শেষৰ ফালে পুৰুষ মহিলা চুলি কলা নেদেখিব, ৰঙীল দেখিব।
পুরুষকল টপা হয়ে পড়ব, চুলি সরা সমস্যাত ভুগব আর টপা হয়ে যাব পুরুষকল। আকো কৈছে, কলি যুগের শেষ ভাগত আমি দেখিলে পাম পিতা পুত্র সংঘর্ষ, পিতা পুত্র যুদ্ধ হব, পুত্রে পিতৃর উপর হাত উঠাবলে লব, ঘরে ঘরে কন্দল হব, অপবাদ, ওচর চুবুরিয়ার লগত মিত্রতা না থাকিব, মিলা মিশা না থাকিব, মিশার প্রতিযোগিতা হব, তেতিয়াই শেষ হব কলিযুগ। এয়া হৈছে কলিযুগের শেষ ভাগত দেখিবলৈ পোৱা ঘটনাবিলাকৰ কথা। এনে ধরনের ঘটনাবিলাক আমি দেখিবলৈ পাম। নারীয়ে স্বামীয়ে স্ত্রীক সঁচা কথা নকব, স্ত্রীয়েও স্বামীক সঁচা কথা নকব, সংসারত কন্দল লাগিব, এনে ধরনের নহবলগীয়া ঘটনাবিলাক, অবিশ্বাস্য ঘটনাবিলাক আমি দেখিবলৈ পাম। আর তেতিয়াই গম পাম কলিযুগের এয়া শেষ মুহূর্ত, শেষ ভাগ, আর সেই সময়তে ব্রহ্মা বিষ্ণু নামি আহিব, কলিযুগ ধ্বংস করে পেলাব, ত্রিদেব একত্রিত হয়ে ধ্বংস করে পেলাব। এনে ধরনের শেষ হব একটা যুগ, আর আরম্ভ হব একটা নতুন যুগ, যত থাকিব সত্য, সত্য সুন্দর। আহক, যদি মোৰ এই ভিডিওটো ভাল লাগিছে তেনেহলে সাবস্ক্রাইব এটা কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।